Hi friend, this is your Mahesh and welcome back to my YouTube channel Mahesh Blog. So বন্ধুসকল আজি হৈছে সানডে যোৱাকালি মই নৰ্থ গুৱাহাটী পিনে গৈছিলো কিন্তু তাত মই ব্লগ বনাব নোৱাৰিলো কিন্তু কিছুমান মই ভিডিও বনাইছিলো এই ভিডিওটো প্ৰথমে আপোনালোকে চাই লওক তাৰ পিছত মই আপোনালোকক আজিৰ ব্লগটো দেখাই আছো আজিৰ ব্লগটো আল্টিমেট হ'ব আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব আৰু এটা লাইক কৰি দিব আৰু কি কৰিব জানে শেয়াৰ কৰি দিব আপোনাৰ বন্ধু বান্ধৱীৰ লগত শেয়াৰ কৰি দিব সো বন্ধুসকল এটো চাই লওক তাৰ পিছত মই আজি আপোনালোকক ব্লগটো দেখাই আছো So, দেখি পাইছে আপোনালোকে সো মই এটো তলৰ পৰা আইছো এটো হৈছে তলৰ ৰাস্তা ইয়াত গাড়ী চাৰি আইব নোৱাৰি অলপ খোজকাঢ়ি যাব লাগে তে আৰু ওপৰলৈ যাম সো আপোনালোকে চাই থাকক আৰু মই যোৱাকালি নৰ্থ গুৱাহাটীত যোৱা ভিডিওটো কেনে লাগিছে মোক কমেন্ট কৰি জনাব সো আজি ব্লগটো চাই থাকক গাইস সো মই আহি পালো ওপৰলৈ সো আপোনালোকে চাই আছে মোৰ পিছপিনে আছে কটগল পিছপিনে এই দেখি পাইছে আপোনালোকে এটো চাইলক ইপালে হৰুকে দেখি পাইছে এটো দেখি পাইছে আপোনালোকে এটো হৈছে হৰহজা ষ্টেডিয়াম ছয়াৰ পৰা গুটে গুৱাহাটীখন দেখিব পাৰি কিন্তু মোৰ কেমেৰা নাই মানে ফোন দি ইমান ভালদৰে দেখি নাপায় সো চাইলক চাৰিপালে তো হৈছে একদম ওপৰলৈ আহি গৈছো তো গুটে গুৱাহাটীখন দেখি পায় সো বলক আৰু দেখাব চেষ্টা কৰিম তো দেখাই আছো বলক So guys, আপোনালোকৰ সিনেমেটিক ভিডিওটো কেনেকুৱা লাগিছে মোক কমেন্ট কৰি জনাব সো আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব শেয়াৰ কৰি দিব আৰু সকলোখিনি কৰি দিব সো আজিলৈ ইমানে সো আপোনালোকক আৰু এটা নেক্সট ভিডিওত পুনৰ লগ পাম সো বন্ধুসকল আজিৰ কাৰণে বাই বাই টাটা বাই বাই